Welcome to Wonder Hills. প্ৰায় 5 মাহ ভিডিঅ' আপলোড কৰা নাছিলোঁ, অলপ প্ৰব্লেম চলি আছিলে আৰু প্লাছ মানে ভিডিঅ' নবনাই মোৰ মন নোযোৱা হৈছিলে ভিডিঅ' বনাবৰ কাৰণে। আৰু কাষ্টমাৰ মানে আহিছিলে, গতিকে টাইম নিমিলে, কাষ্টমাৰ থাকে বোলে ভিডিঅ' বনাবৰ টাইমত, গতিকে প্ৰায় 5-6 মাহ ভিডিঅ' বনোৱা নাছিলোঁ। আৰু যেতিয়াই ভিডিঅ' বনাব খোজোঁ সিদিনাই মোৰ বৰষুণ ষ্টাৰ্ট হয়, কিবা হয়, এনেকুৱা অলপ প্ৰব্লেম হৈছিলে। গতিকে যোৱাকালি বৰষুণ দিছে, জেগাবোৰ ভিজিয়ে আছে আজিও এতিয়াও। তো আজি ছেটাৰডে আৰু কালি ছানডে, গতিকে আজি এটা ভিডিঅ' বনাই মই যিমানখিনি পাৰোঁ ষ্টক, কাৰণ বেক চাইডত যাব নোৱাৰিম এতিয়া, গতিকে এইখিনি যিমানখিনি ষ্টক আছে সেইখিনি আজি দেখাই আছোঁ। প্লাছ ৰিফাইনেন্সৰ কথাটো মই লাষ্টত কৰিম বাৰু। বাকী চাই লওঁ কি গাড়ী নতুন নতুন কালেকশ্যন আহিছে, প্লাছ দুটা ছুপাৰ বাইকো আহিছে, ফাইনেলি আহিছে ছুপাৰ বাইক দেখাই আছোঁ বাৰু। প্লাছ Z900 আছিলে, এইখন অলৰেডি বুকিং হৈ গৈছে, গতিকে আজি মই আৰু এখন ছুপাৰ বাইক দেখাম, এইখন মই লাষ্টত দেখাই আছোঁ বাৰু। তো আজি আমি ফাৰ্ষ্ট বাইকটো ষ্টাৰ্ট কৰিছোঁ ৰয়েল এনফিল্ডৰ পৰা। অলপমান ক্ল'জ আহে তুমি। তো এইখন হৈছে ৰয়েল এনফিল্ডৰ বুলেট 350, 2019 লাষ্ট মডেল এইটো। গাড়ী কণ্ডিশ্যন চাই লওক, ব্ৰেণ্ড নিউ টায়াৰ লগোৱা আছে, এক্সজষ্ট লগোৱা আছে। বাকী কিলোমিটাৰ দেখাই আছোঁ এইখনৰ মই, কিলোমিটাৰ ৰানিং হৈছে মাত্ৰ 20,000। বাকী টায়াৰ চাৰ গাড়ী ভালে আছে, ষ্টীল ইঞ্জিন আছে গাড়ীৰ। আৰু এইখনৰ মই আস্কিং ৰাখিছোঁ 90,000, 90,000 টকা পালে এখন মই এৰি দিম। আৰু কোনোবাই যদি লোনত ল'ব বিচাৰিছে এইখন প্ৰায় 30,000 লয়, 30,000 টকা দিলে মই এখন লৈ দিম। তো নেক্সট আহিছোঁ আমি এখন ৰয়েল এনফিল্ড 535, এখনৰ কণ্ডিশ্যন চাই লওক। গাড়ী বহুত ধুনীয়া কণ্ডিশ্যনত আছে, উইথ ব্ৰেণ্ড নিউ টায়াৰ্ছ, দুইটা টায়াৰ নতুন হয় এইখনৰ। আৰু এইখন মই মিনিমাম প্ৰাইজত এৰি দিম, 2015 মডেল। কোনোবাই যদি জিটি ল'ম বুলি ভাবি আছিলে তাৰে এখন অল্টাৰনেটিভ এখন ল'ব পাৰে জিটিৰ। আৰু এইখন মই বহুত কম দামত এৰি দিম, এইখন 85,000 মই এৰি দিম, 85,000। বাকী এইফালে এইফালে দেখাই লওক ফাৰ্ষ্টতে, তাৰপিছত এইফালে দেখাম। তো নেক্সট আহিছোঁ গ্লেমাৰ, বহুতেই গ্লেমাৰ ডিমাণ্ড কৰি থাকে, BS4 মডেল, একদম ধুনীয়া কণ্ডিশ্যন, 2020 মডেল। কণ্ডিশ্যন চাই লওক, ব্লেক আৰু ব্লু কালাৰত আছে। ৰানিং এখনৰ 30+ হ'ব চাগে, ৰানিং কিমান ক'ব নোৱাৰিম এতিয়া এনেকৈ, যিটো চাবিটো লগাই ৰখা নাই গাড়ীত। আৰু এইখনৰ দাম ৰাখিছোঁ 63,000, এইখনৰ দাম ৰাখিছোঁ মই 63,000। তাৰ নেক্সট আছে এইবিলাক RC 200, টায়াৰ চায়াৰ চব কণ্ডিশ্যন ধুনীয়া হৈছে। এইখন হৈছে তোমাৰ 2019 মডেল, 2019 মডেল। আৰু এইখন ABS মডেল, 2019 ABS মডেল। আৰু এইখনৰ দাম ৰাখিছোঁ মই 1,45,000, 1,45,000 টকা। 2019 BS4, একদম ধুনীয়া কণ্ডিশ্যনৰ বাইক। আহিব চাব, চিল ইঞ্জিন আছে গাড়ী। আমাৰ এটা গোটেই যিমানবোৰ গাড়ী আছে চব গাড়ীৰে চিল ইঞ্জিন আছে, সেইটো গেৰেণ্টি পাব, চব গাড়ীৰে চিল ইঞ্জিন আমাৰ। প্লাছ 3 মাহলৈকে ইঞ্জিন ৱাৰেণ্টি আছে, গতিকে আহিব পাৰে, চেক কৰিব পাৰে এবাৰ আহি। তো এইখন RC-খনৰ কথা ক'লোঁ মই। তাৰ নেক্সট আহিছোঁ আমি এইফালে আছে R15M, একদম ব্ৰেণ্ড নিউ গাড়ী, একদম ব্ৰেণ্ড নিউ গাড়ী। ৰানিং হৈছে আপোনাৰ 9,000 মান ৰানিং হৈছে, 11 মাহ পুৰণি বাইক। কণ্ডিশ্যন চাই লওক, টোটেলি স্ক্ৰেচলেছ, ক'তো এটা স্ক্ৰেচ নাই বাইকত। আৰু এইখনৰ দাম ৰাখিছোঁ মই 1,70,000, 1,70,000। তাৰ নেক্সট এইফালে আছে এখন পালচাৰ 150, কণ্ডিশ্যন চাই লওক এইখনৰ। পালচাৰ 150 ABS মডেল, 2021 মডেল, ব্লেক আৰু ব্লু কালাৰত আছে এইখন। তো এইখনৰ দাম ৰাখিছোঁ 80,000, 80,000 ইনক্লুডিং ট্ৰান্সফাৰ। আৰু যিবোৰ দাম কৈছোঁ চব ইনক্লুডিং ট্ৰান্সফাৰ দাম কৈছোঁ মই গোটেইখিনি গাড়ীৰ। তো এইফালে এখন ৰয়েল এনফিল্ডখন আছিলে, মানে এৰি গ'লা। তো এইফালে আছে ৰয়েল এনফিল্ড 2019 লাষ্টৰ, গান মেটেল গ্ৰে কালাৰ, একদম ধুনীয়া কণ্ডিশ্যন, টোটেলি স্ক্ৰেচলেছ গাড়ী। ৰানিংটো মই দেখাই দি আছোঁ, ৰানিংটো চাই লওক আপোনালোকে নিজেই। আৰু এইখনৰ আস্কিং ৰাখিছোঁ মই 1,30,000, 1,30,000 টকা। তাৰ নেক্সট আহিছোঁ এইফালে হিমালয়ান, গাড়ী কণ্ডিশ্যন চাওক, একদম শ্ব'ৰুম কণ্ডিশ্যন হৈ আছে গাড়ী, ব্লেক কালাৰৰ, 2017 মডেল। কিন্তু আপুনি ক'ব নোৱাৰে যে 17 মডেল, অৰিজিনেল টায়াৰ এতিয়াও লাগি আছে গাড়ীত। ৰানিং হৈছে মাত্ৰ 16,000। আৰু এইখন মই দি দিম 1,35,000 টকাত, 1,35,000ত হিমালয়ান দি দিম, 2017। এক্সট্ৰা ফং গ্লেম লগোৱা আছে ইফালে।
গতিকে এইখন আহি চাব পাৰে আৰু নেক্সট আহিছোঁ এইফালে এখন ৰয়েল এনফিল্ড সিগনেল মডেল 2020 গাড়ী হয় কণ্ডিশ্যন চাই লওক গাড়ীৰ ব্ৰেণ্ড নিউ টায়াৰ আৰু ৰানিংটো দেখুৱা নাই এখন চিট কভাৰটো বেয়া হৈছে চিট কভাৰটো মই নতুন লগাই দিম চিট কভাৰটোৰ বাহিৰে ইয়াত এটা মাইনাছ পইণ্ট নাই এখন গাড়ীত মই ৰানিংটো দেখাই আছোঁ এখনৰ ৰানিং হৈছে 32,000 আৰু এইখনৰ দাম ৰাখিছোঁ মই 1,40,000 1,40,000 পালে এখন মই দি দিম তাৰ নেক্সট এফালে আছে এখন ডিউক 200 BS4 এখন হৈছে 2018 লাষ্ট মডেল 2018 লাষ্টৰ ডিউক 200 আৰু এইখনৰ দাম ৰাখিছোঁ মই 1,05,000 তাৰ নেক্সট এফালে আছে এখন MT-15 এখন 1 year হোৱাই নাই গাড়ী MT-15 ভাৰ্চন 3 একদম শ্ব'ৰুম কণ্ডিশ্যন গাড়ী 9,000 ৰানিং মাত্ৰ কণ্ডিশ্যন চাই লওক এবছৰ হোৱাই নাই বাইক 9,000 ৰানিং হৈছে এখন আৰু এইখনৰ দাম ৰাখিছোঁ 1,60,000 1,60,000 পালে এইখন দি দিম তাৰ নেক্সট এফালে আছে 220 2017 220 ৰানিং হৈছে মাত্ৰ 20,000 জেনুইন ৰানিং মাত্ৰ 20,000 ৰানিং অলপ বাৰু ধূলি চুলি পৰি অলপমান লেতেৰা হৈ আছে জাষ্ট ৱাছ কৰক আৰু বাইক লৈ যাওক ঘৰত তো এইখনৰ দাম ৰাখিছোঁ মই 73,000 ভিতৰত সোমাবলৈ বহুত দিগদাৰ তথাপিও সোমাই আছোঁ তাৰ নেক্সট আহিছে এইফালে হিমালয়ান আৰু এখন আছে BS4 এখনো নম্বৰটো চাই লওক 2019 গাড়ী এখন ৰানিং হৈছে এখনৰ এপ্ৰক্স 20,000 উইথ ব্ৰেণ্ড নিউ টায়াৰ দুইটা টায়াৰ নতুন এইখনৰ টায়াৰ দুইটা নতুন এখনৰ আৰু এইখনৰ দাম ৰাখিছোঁ 1,45,000 তাৰ নেক্সট এফালে আছে এখন এক্সপালছ 4V একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যন বাইক 2022 মডেল ৰানিং হৈছে 9,000 হোৱাইট এণ্ড ব্লু কালাৰত আছে আৰু এইখনৰ দাম ৰাখিছোঁ 1,15,000 তাৰ নেক্সট এফালে আছে এখন এক্সপালছ 21 মডেল এখনৰ 6,000 ৰানিং এখনৰ দাম ৰাখিছোঁ 95,000 তাৰ ইফালে আছে এখন এডভেঞ্চাৰ 390 21 মডেল দাম ৰাখিছোঁ এখনৰ 2 লাখ টকা তাৰ নেক্সট আহিছোঁ এখন RC 390 এখন 2018 মডেল ৰানিং 17,000 মান হৈছে নেকি এখন কণ্ডিশ্যন বহুত ভাল গাড়ীৰ আৰু এইখনৰ দাম ৰাখিছোঁ 1,45,000 তাৰ নেক্সট আছে এইফালে এখন ডিউক 125 2019 মডেল এখনৰ দাম আহিব 95,000 তাৰ নেক্সট এইফালে আছে এখন RC 125 এখন 21 মডেল ৰানিং হৈছে এখনৰ 13,000 ৰানিং ধুনীয়া কণ্ডিশ্যন দিছে বাইক আৰু এইখনৰ দাম ৰাখিছোঁ 1,35,000 1,35,000 2021 RC 125 নেক্সট আহিছোঁ এইফালে এখন থাণ্ডাৰবাৰ্ড X 2019 মডেল ৰানিং এখনৰ 20 মান হৈছে চাগে গাড়ী কণ্ডিশ্যন বহুত ধুনীয়া আছে গাড়ীৰ চাই লওক কণ্ডিশ্যন আৰু এইখনৰ দাম ৰাখিছোঁ 1 লাখ টকা 1 লাখ পালে এইখন এৰি দিম থাণ্ডাৰবাৰ্ড X 2019 মডেল তাৰ নেক্সট আছে এইফালে এখন এক্টিভা 2018 মডেল আৰু এইখনৰ দাম ৰাখিছোঁ 37,000 তাৰ নেক্সট এইফালে আছে FZ 2016 মডেল এইখনৰ দাম ৰাখিছোঁ 38,000 2016 মডেল দাম আহিব 38,000 তাৰ নেক্সট আছে এইফালে এখন NS 200 এইখনৰ 2017 মডেল আৰু এইখনৰ দাম ৰাখিছোঁ 68,000 2017 মডেল নেক্সট আহিছোঁ আৰু এখন ক্লাছিক 2018 মডেল টায়াৰ দুটাই ব্ৰেণ্ড নিউ লগোৱা আছে আৰু গান মেটেল গ্ৰে কালাৰ আৰু এইখনৰ দাম ৰাখিছোঁ 1,12,000 তাৰ নেক্সট আছে এইফালে এখন RR 310 2019 মডেল আৰু কিলোমিটাৰবোৰ মই এতিয়া ক'ব নোৱাৰিম চবৰে কাৰণ যিহেতু চাবিকেইটা মোৰ লগত নাই গতিকে কিলোমিটাৰটো চাব লাগিব অহাৰ পিছত চেক কৰি ল'ব হ'ল এইটো বাৰু এইটো ব্ৰেণ্ড নিউ টায়াৰ লগোৱা আছে মিছলিনৰ বেক চাইডে RR 310 টোটেলি স্ক্ৰেচলেছ গাড়ী এখনো 19 মডেল আৰু এইখনৰ দাম ৰাখিছোঁ 1,45,000 1,45,000 টকা 2019 মডেল নাম্বাৰটো চেক কৰি চাই ল'ব পাৰে 19 মডেল
তাৰ নেক্সট আহিছোঁ এখন জাভা 2021 মডেল 21 মডেল ৰানিং হৈছে প্ৰায় 20,000 এখন ধুনীয়া কণ্ডিশ্যনত আছে গাড়ী আৰু এইখনৰ দাম ৰাখিছোঁ 1,40,000 1,40,000 টকা জাভা 42 ব্লেক কালাৰত নেক্সট আহিছোঁ এইফালে আছে এখন এভেঞ্জাৰ 2019 মডেল একদম ধুনীয়া কণ্ডিশ্যনত আছে গাড়ী কণ্ডিশ্যন চাই লওক স্ক্ৰেচলেছ কণ্ডিশ্যন গাড়ী একদম ধুনীয়া কণ্ডিশ্যন গাড়ী আৰু এইখনৰ দাম ৰাখিছোঁ মই 77,000 77,000 পালে এইখন এৰি দিম তাৰ নেক্সট ইফালে আছে Honda Dio 2019 মডেল এইখনৰ দাম ৰাখিছোঁ 47,000 নেক্সট আহিছোঁ এখন FZS এইখন 2016 মডেল হয় ধুনীয়া কণ্ডিশ্যন আছে গাড়ী আৰু এইখনৰ দাম ৰাখিছোঁ 55,000 তাৰ নেক্সট আহিছোঁ এইফালে এখন FZ250 2019 মডেল আৰু এইখনৰ দাম ৰাখিছোঁ মই 78,000 2019 মডেল টায়াৰ চায়াৰ নতুন আছে গাড়ীৰ ABS মডেল 78,000 পালে এইখন দি দিম তাৰ নেক্সট এইফালে আছে এখন Suzuki Gixxer 2019 মডেল আৰু এইখনৰ দাম ৰাখিছোঁ 58,000 তাৰ নেক্সট এইফালে আছে বিছৰ এখন RC200 একদম ধুনীয়া কণ্ডিশ্যন খালি ইয়াতে জেগাবোৰ মানে বৰষুণ দি আছে কাৰণে জেগাবোৰ অলপ যিটো ধূলি চুলি মানে লাগি আছে ন পানী পৰিছে তাতে গতিকে অলপমান কালাৰবিলাক মানে ফেড টাইপ হৈছে এখন হৈছে 2020 মডেল RC125 একদম ধুনীয়া কণ্ডিশ্যন গাড়ী আৰু এইখনৰ দাম ৰাখিছোঁ সেম সেইখনৰ নিচিনা ৰাখিছোঁ 1,35,000 একদম ধুনীয়া কণ্ডিশ্যন গাড়ী তাৰ নেক্সট ইফালে আছে আপোনাৰ গ্লেমাৰ আছে 18 মডেল এইখন আহিব আপোনাৰ 45,000 তাৰ নেক্সট আহিছোঁ ইফালে 21 এখন আপোনাৰ MT-15 21 MT-15 কভাৰটো হটাই দিব পাৰিম মই 21 MT-15 এখন কণ্ডিশ্যন চাই লওক আৰু এইখনৰ দাম ৰাখিছোঁ 1,30,000 2021 চনৰ MT-15 ABS মডেল টায়াৰটো আগৰ বেয়া হৈছে টায়াৰটো মই ব্ৰেণ্ড নিউ টায়াৰ লগাই দিম বাৰু আৰু এইখনৰ দাম ৰাখিছোঁ 1,30,000 তাৰ নেক্সট আহিছোঁ এখন পালচাৰ 180F এইখন 2019 মডেল 180F খনৰ এইখন মই 75,000 পালে এৰি দিম তাৰ নেক্সট আছে এইফালে এখন আপাচি চাই লওক DM সিৰিজ মানে 17 গাড়ী 18 গাড়ী আৰু এইখনৰ দাম ৰাখিছোঁ মই 56,000 তাৰ নেক্সট ফালে আৰু এখন এৰি থৈ আহিলোঁ এখন আছে ডিউক 125 এখন 20 মডেল এইখনৰ দাম ৰাখিছোঁ 1 লাখ তাৰ নেক্সট ইফালে আৰু এখন আছে এইখনো আছে আপোনাৰ ডিউক 125 19 মডেল কণ্ডিশ্যন চাই লওক গাড়ীৰ আৰু এইখনৰ দাম ৰাখিছোঁ 95,000 ইফালে আছে এখন 220 একদম ধুনীয়া কণ্ডিশ্যনত আছে গাড়ী ABS মডেল 2019 লাষ্টৰ গাড়ী হয় এখন আৰু এইখনৰ দাম ৰাখিছোঁ 85,000 তাৰ নেক্সট ইফালে আছে পালচাৰ 150 স্প্লিট চিট এইটো এইখন হৈছে 2020 মডেল ৰানিং প্ৰায় 30 মান হৈছে চাগে এইখনৰ আৰু এইখনৰ দাম ৰাখিছোঁ 80,000 তাৰ নেক্সট আছে জাভা পেৰেক একদম নতুন গাড়ী 2022 মডেল ৰানিং হৈছে 2000 ৰানিং মাত্ৰ গাড়ী আৰু এইখনৰ দাম ৰাখিছোঁ 1,60,000 1,60,000 পালে এখন এৰি দিম তাৰ নেক্সট আছে এইফালে আৰু এখন RC200 বহুত ভাল কণ্ডিশ্যনত আছে এখন 200 BS4 ক'ব গ'লে স্ক্ৰেচলেছ তেনেকুৱা মেজৰ স্ক্ৰেচ ক'তো নাই এইখনত টায়াৰ নতুন এখনৰ বাকীখনৰ ৰানিং হৈছে 35 মান হ'ব চাগে কিন্তু কণ্ডিশ্যন বহুত ধুনীয়া গাড়ী ষ্টক বাইক একো মডিফাই কৰা হোৱা নাই যাৰ আছিলে ভাল মেইনটেইন কৰি ৰাখিছিলে গাড়ীখন আৰু এইখনৰ দাম ৰাখিছোঁ 1,45,000 1,45,000 তাৰ নেক্সট আছে এইফালে এখন Honda Highness 2022 মডেল একদম শ্ব'ৰুম কণ্ডিশ্যন বাইক এটা স্ক্ৰেচো নাই বাইকত ভিতৰলৈ যদি যাব নোৱাৰোঁ ইয়াৰ পৰা দেখাইছোঁ আৰু এইখনৰ দাম হৈছে 1,65,000 1,65,000 টকা
Honda Highness 2022 মডেল তাৰ নেক্সট ইফালে আছে Duke 200 BS6 2020 লাষ্ট মডেল এখন আৰু এখনৰ দাম ৰাখিছোঁ 1,53,000 তো ইয়াতে আছে কেইখনমান কিবা কিবি আৰু এইখন চাই লওঁ এইখন হৈছে Honda Dio 2020 মডেল একদম ধুনীয়া কণ্ডিশ্যনত আছে স্কুটি এখনৰ দাম ৰাখিছোঁ মই 50,000 2020 গাড়ী তাৰ নেক্সট ইফালে আছে প্লেজাৰ এইবোৰ 10-12,000 টকা দি দিম গাড়ী প্লেজাৰ তাৰ নেক্সট আছে ইফালে এখন Honda Grazia মোৰ Grazia বহুত কেইখন আছে কালেকশ্যন মোৰ সেইটো শ্ব'ৰুমত আছে গতিকে সেইটো শ্ব'ৰুমৰ ভিডিঅ' মই আপোনাৰ নেক্সট ছানডে দিম গতিকে এইখন হৈছে 2020 মডেল Honda Grazia এখন দাম ৰাখিছোঁ 47,000 আৰু নেক্সট আছে ইফালে এখন Aprilia Strom চাই লওক 19ৰ মডেল 125cc আৰু এইখনৰ দাম ৰাখিছোঁ মই 40,000 40,000 টকা তাৰ নেক্সট আছে ইফালে এখন ৰেজেডাৰ মোৰ তাত ব্লেক ব্লু অৰেঞ্জ এইকেইটা কালাৰতে আছে এখন হৈছে 20ৰ মডেল ৰানিং বহুত কম গাড়ীৰ 20ৰ মডেল আৰু এইখনৰ দাম ৰাখিছোঁ 65,000 তাৰ নেক্সট এইবিলাক বাইক আছে এইবোৰ 30 ৰেঞ্জত আহি যাব আৰু এইফালে আছে আৰু এখন Duke 200 BS4 18ৰ মডেল BS4 একদম ধুনীয়া কণ্ডিশ্যন বাইক এখনৰ দাম ৰাখিছোঁ মই 1,10,000 তাৰ নেক্সট আহিছোঁ এইফালে এখন TVSৰ Zest স্কুটি এখন কোনোবা যদি লেডিছে চাই আছে ভিডিঅ'টো তেখেতসকলে এখন ল'ব পাৰে Zest 125 একদম ধুনীয়া কণ্ডিশ্যন আৰু প্লাছ এইখন গাড়ী এগৰাকী লেডিৰে আছিলে গতিকে ল'ব পাৰে এখনৰ দাম আহিব 32,000 টকা 32,000 তাৰ নেক্সট ফেচিনো এইফালে আপোনাৰ 19ৰ মডেল এইবোৰ আহিব 40,000 এইবোৰ এৰি দিম আৰু মই কৈছিলোঁ লাষ্টত মই বেনেলিখন দেখাম গতিকে সেইখন মই ষ্টাৰ্ট কৰি দেখাইছোঁ আপোনালোকক কিলোমিটাৰ কিমান চলিছে মই এইখনত দেখাইছোঁ আপোনালোকক ফাৰ্ষ্ট গাড়ীখন চাই লওক একদম ধুনীয়া শ্ব'ৰুম কণ্ডিশ্যন গাড়ী ৰানিং হৈছে মাত্ৰ 7,000 ষ্টক টায়াৰ লাগি আছে গাড়ীত ব্ৰেণ্ড নিউ কণ্ডিশ্যন গাড়ী ষ্টক টায়াৰ প্লাছ ষ্টক এক্সজষ্ট লাগি আছে গাড়ীত ৰানিংটো আপোনাক দেখুৱাই আছোঁ ৰানিং হৈছে 6,922 মই এখন ষ্টাৰ্ট কৰি এবাৰ ইয়াৰ চাউণ্ডটো শুনাই আছোঁ চাউণ্ডটো মই শুনাই আছোঁ বাৰু যিহেতু এইখনৰ ফুল ষ্টাৰ্ট দিব লাগিব